উৎকট গৰম বিদ্যুতৰ লোকাবত অলপ সহযোগ কৰি আগবাঢ়িব লাগিব। আমি অলপ এইকেইটা দিন, বিশেষকৈ অহা কেইটামান দিন, আমি গৰমটোৰ লগত তুলনা কৰি অলপমান ইজনে সিজনৰ লগত এডজাষ্ট কৰি চলিব লাগিব। বিচনীৰে শীতল বা লোৱা দিনবোৰলৈ ঘূৰি গৈছে অসমৰ ৰাইজ, কাৰণ বিদ্যুতৰ সংযোগহে আছে কিন্তু বিদ্যুৎ নাই। বিদ্যুৎ বুলি ক'লে জৰা বিশেষ উঠা হৈছে অসমীয়া ৰাইজৰ। 24 ঘণ্টাৰ বিদ্যুতৰ নিশ্চিতি দিয়া চৰকাৰে 30 ঘণ্টা মাইনাছ কৰি বৰ্তমান 4 ঘণ্টামানহে বিদ্যুৎ দিছে। এয়া এতিয়া গাঁৱে ভূঁয়ে গুজ ওলাইছে, কি কৰিব কাক ক'ব, কাৰণ স্বয়ং মুখ্যমন্ত্ৰী অসহায়। আমি যোৱা বছৰ 1800 মেগাৱাট পাৱাৰ আমাক লাগিছিল, এই বছৰ অসমত 2500 মেগাৱাট পাৱাৰ লগা হৈছে। পাৱাৰ যদি আমি 10 টকা মূল্যত কিনো, তেতিয়াহ'লে অহা বছৰ আমি মানুহৰ বিদ্যুতৰ বিল 1.5 টকাকৈ বঢ়াব লাগিব। সেইকাৰণে আমি অলপ এইকেইটা দিন, বিশেষকৈ অহা কেইটামান দিন, আমি গৰমটোৰ লগত তুলনা কৰি অলপমান ইজনে সিজনৰ লগত এডজাষ্ট কৰি চলিব লাগিব। গহপুৰত ৰাইজ ওলাই আহিল অতিষ্ঠ হৈ। জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে কৰিলে প্ৰতিবাদ যে বিদ্যুতৰ যি লুকা ভাকু সৃষ্টি হৈছে গহপুৰ সমষ্টিত, আপোনালোকে জানে যে ভাৰতবৰ্ষত দিল্লী, ৰাজস্থান আৰু কৰ্ণাটকত বিনামূলীয়া বিদ্যুৎ যোগান ধৰি আহিছে, কিন্তু অসমত বিদ্যুৎ যোগান ধৰিবলৈ মানে 24 ঘণ্টাৰ ভিতৰত 2 ঘণ্টাহে বিদ্যুৎ দিছে। গতিকে অসমৰ জনগণক যে হাৰ সাঁচি সৃষ্টি কৰিছে, অসমৰ জনসাধাৰণে এই বিদ্যুতে যে লুকা ভাকু খেলিছে, অসমৰ জনসাধাৰণ কিন্তু প্ৰতিষ্ঠ হৈছে। মুখ্যমন্ত্ৰীৰ সৰল স্বীকাৰোক্তি, অলপ দিন ধৈৰ্য ধৰক, ৰাজ্যত প্ৰয়োজন 2500 মেগাৱাট বিদ্যুতৰ। 2022ত 1800 মেগাৱাট বিদ্যুতেৰে চলি গৈছিল, কিন্তু এইবাৰ বিদ্যুতৰ চাহিদা বৃদ্ধি পাইছে। আমি যোৱা বছৰ 1800 মেগাৱাট পাৱাৰ আমাক লাগিছিল, এই বছৰ অসমত 2500 মেগাৱাট পাৱাৰ লগা হৈছে। মুখ্যমন্ত্ৰীয়ে ব্লেকমেইল কৰিছে অসমৰ ৰাইজক, তেওঁ যে অসমবাসী ৰাইজক এই বিপদৰ সময়ত ব্লেকমেইলিং কৰিব খুজিছে। বিধায়ক অখিল গগৈৰ মতে বিদ্যুৎ সম্পৰ্কত মুখ্যমন্ত্ৰীয়ে ৰাইজক তেওঁৰ হাতত আলাউদ্দিনৰ চাকি নাই বুলি ব্লেকমেইল কৰিছে। তেওঁ অসমৰ ৰাজনীতিৰ আলাউদ্দিনৰ চাকি তেওঁৱে লৈ আছিলে, আৰু সেই আলাউদ্দিনৰ চাকি কেৱল আৰু কেৱল তেওঁ নিজৰ সম্পত্তি, ব্যক্তিগত সম্পত্তি বৃদ্ধি কৰিবৰ কাৰণে ব্যৱহাৰ কৰিলে। আধা ঘণ্টা বিদ্যুৎ দি 1.5 ঘণ্টা কাটে, তেওঁ কি কৰিব পাৰে? তেওঁ কেৱল ধাৰ ল'ব পাৰে, আৰু সেই ধাৰেৰে তেওঁ অৰুণোদয় আঁচনিত তেওঁ হিতাধিকাৰী তৈয়াৰ কৰিব পাৰে। তিনিচুকীয়াতো গৰম লাগিছে, বিদ্যুৎ নাই, হাৰাশাস্তি নাই, এজাক বৰষুণ, শক্তিমন্ত্ৰীৰ পুত্তলিকা জ্বলাই খুব উজাৰিলে আছোৱে। আমাৰ হাততো একে অৱস্থা, বিদ্যুৎ লাগে, অত্যাধিক বিদ্যুতৰ বিল আহে কিন্তু বিদ্যুৎহে নিদিয়ে। অৰ্ধশতাধিক ৰাইজে গোঁসাইগাঁৱৰ শক্তি বিভাগৰ বিদ্যুৎ উপসংমণ্ডলৰ কাৰ্যালয়ৰ সন্মুখত প্ৰতিবাদ কৰিলে। বিদ্যুৎ কিনিবলগীয়া হ'লে ৰাজ্যত পুনৰ বিদ্যুতৰ মাচুল বৃদ্ধি হ'ব, সেয়ে ৰাইজক অলপ সহযোগিতা কৰিবলৈহে আহ্বান জনালে মুখ্যমন্ত্ৰীয়ে। উত্তৰ প্ৰদেশকে ধৰি কেইবাটাও স্থানত শক্তি প্ৰকল্পৰ পৰা উপলব্ধ হ'ব 1000 মেগাৱাট বিদ্যুৎ। সেয়ে ৰাইজ অলপ ঠাণ্ডা পৰক, ডিচেম্বৰত লোডশ্বেডিং নহয়। ব্যুৰো ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।